Oh, I put it on the table. নমস্কাৰ, মই বৰ্ণালী। মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। বলকচোন তেনেকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আজি আপোনালোকৰ ওচৰলৈ মই মাধৱ মন্দিৰত গৈছিলোঁ। ঋষি চূড়াকৰণ কৰি অহাৰ আহোঁতে আমি হাজৰ মাধৱ মন্দিৰত সোমাইছিলোঁ আৰু সেই ভিডিঅ'টো আপোনালোকৰ ওচৰলৈ মই দিয়া হোৱা নাছিল। আৰু সেই ভিডিঅ'টো আজি আপোনালোকৰ ওচৰলৈ আগবঢ়াইছোঁ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব, আৰু যদিহে ভাল পায় প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু আপোনালোকে যদি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব, আৰু তেতিয়া আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপোনালোকে সোনকালে পাই যাব। আৰু ফেচবুক পেজটো ফলো কৰি ল'ব, বিআৰডি বৰ্ণালী লাইফষ্টাইল বুলি আছে। আৰু আপোনালোকে মোক সহায় কৰিব, মই আগবাঢ়ি যাবৰ কাৰণে মোৰ ভিডিঅ'বোৰ চাই থাকিব। এতিয়া মাধৱ মন্দিৰ পাই গ'লোঁ, চাকি ধূপ ল'ব আহিছোঁ। চাকি ধূপখিনি লৈ ওপৰৰ মন্দিৰটোত যাম। আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰক, শেষলৈ চাই থাকিব। আৰু তুলসীৰ মালালো পদুম ফুল এতিয়া মন্দিৰত গৈছোঁ চাকি জ্বলাবৰ কাৰণে। আৰু বহুত চেৰি আছে মাধৱ মন্দিৰত, আপোনালোকে আহিছে যদি গম পাইছেই। ইমানখন চেৰি বগাই যোৱাটো মোৰ কাৰণে সম্ভৱ নহয়, কাৰণ মোৰ অলপ চেৰি বগালে বহুত ভাগৰ ধৰে। ওপৰলৈ উঠি আহিলোঁ আৰু এতিয়া চাকি জ্বলাবৰ কাৰণে আহিছোঁ। আৰু আজি বহুত ভক্ত আহিছে, ইয়াত ভোগ দিছে, এয়া ভোগ খাইছে এইফালে। আৰু আজি ৰ'দটো চাওক, ইমান ৰ'দ দিছে নহয়। আৰু মেইন মন্দিৰটো বন্ধ, কাৰণ আমাৰ হাতে বহুত দেৰি হৈ গ'ল, সেইকাৰণে আপোনালোকক মন্দিৰটোৰ ভিতৰৰখিনি দেখুৱাব নোৱাৰিলোঁ। বাহিৰৰখিনিয়ে আপোনালোকৰ ওচৰলৈ আগবঢ়ালোঁ, আপোনালোকে নিশ্চয় চাই ভাল পাব। আৰু প্লিজ যদিহে ভাল পায় প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। এতিয়া মাধৱ মন্দিৰৰ পুখুৰীটোত আহিলোঁ, কাৰণ ইয়াত বোলে বহুত ডাঙৰ ডাঙৰ কাছ আৰু মাছ আছে, সেইখিনি চাবলৈ এতিয়া খোৱা বস্তু দিম। খোৱা বস্তু দিলে যদি কাছ আৰু মাছখিনি আহে ওচৰলৈ আপোনালোককো দেখুৱাম, তেতিয়াহ'লে ভিডিঅ'টো স্কিপ নকৰে, শেষলৈ চাই থাকিব। গধূলি বেলি ৰাবিৰ খানি ৰঙেৰে উমৰা মনত আছে অভিমানী। হ্যাঁ আচ্ছা।
আৰু এয়া চাওক, ইমান ডাঙৰ কাঁচু এটা আমাৰ ওচৰলৈ আহিছে। হাজবেণ্ডে খোৱা বস্তু দিয়াৰ কাৰণে খাবলৈ আহিছে। মাছৰ কাঁচুখিনি জীৱনত প্ৰথমবাৰ এনেকুৱা ডাঙৰ কাঁচ দেখি পাইছোঁ মই। আৰু খুৰীমাৰ ভৰিত কামুৰি দিলে, কাঁচুটো কামুৰি দিলে নে খুটিয়াই দিলে গম নাপালোঁ, কিন্তু কামুৰি দিয়া বুলি কৈছে। খুৰীমাৰ আঙুলিটোত বহুত দুখ পাইছে ভৰিৰ। কি কৰিব যাম, চাব লাগিব যাবাই হ'ল। লাগাম রে দিব। দেখা নাই নেকি? না মইয়ে চিনি বনাই ভিডিঅ' কৰিও নবা এ মানে আজি ভিডিওটো এইখিনিতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু নতুনকৈ যদি আপোনালোকে মোৰ ভিডিঅ'বোৰ চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, তেতিয়া আহিবলগা ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাই যাব। তেতিয়াহ'লে আজিলৈ আহিছোঁ ভিডিঅ'টো শেষলৈ চাই। বহুত বহুত ধন্যবাদ, বাই বাই। খালি হ'ব আৰু।